Masunga everyone, Moloko Punorapno Swadamasun, Directorate of Health Service or DHS Examination, Jetu Pundrome, Duhesa Bistarki, Work at Hassle, Joakali postponed Korine, postponed on this to Kalalabulikosle Kundron Dead Dianasle until further notice will diasle. In the Bortoman, Amar, CM Sir or Himondo Bissosorma Sare Koise, Jihadu Dos Lach candidate Asile. Babiso Dos Lach candidate Hekarne examination to. সময় অর্থাৎ 15 মিনিট পাতিব নোৱাৰে তেখেতসকলৰ ভাইছো এটো 15 মিনিট পাতিব নোৱাৰিলে এক্সাম সেন্টাৰ বেছি লাগে বৰ্তমান তেখেতসকলে কৈছে তেখেতে কৈছে যে 21 মিনিট পাতিব নহলে বা 27 মিনিট পাতিব 21 মিনিটটো হল দিয়া শনিবাৰ ছেটাৰডে মই আমাৰ মুখ্যমন্ত্ৰী ছাৰৰ হিমন্ত বিশ্ব শর্মা ছাৰৰ ভাইছোটো আপোনাক শুনাম আপোনাৰ ভিডিঅ' ক্লিপটো দিম আপোনাক ভিডিঅ'টো হেখত চাব পাৰিম এটা 21 মিনিটটো হল শনিবাৰ আৰু 27 মিনিটটো হল শুক্ৰবাৰ এটা শনিবাৰ আৰু শুক্ৰবাৰ দুই দিনাখনে স্কুল খোলা থাকে এটা গোটেই অসমতে স্কুলটো বন্ধ দিপিনে এক্সাম পাতিব লাগিব যদি এক্সাম সেন্টাৰ 21 তাৰিখে বা 27 তাৰিখে এক্সাম পতা হয় এটা কথাটো হল 22 মে তাৰিখে পাতিব নোৱাৰে 22 মে তাৰিখে হল সানডে আৰু সানডে দিনাখন আছে আমাৰ High Court or Guwahati High Court or examination, he can head Nahon Patibonware, it a cotato hole, techetormote. Why a quistrike on a hatai strike a patibolicose, Honibar or Hukrover Patis, school Kulatekibo, school Bondhodipini examination, Kimandur Patato Homhop, Hedo Nazano, Hedo Azalegi Huana, what a Sunday exam Patamo Azalegi Hunisu. কিন্তু এটা কৈছে যেতিয়া সরকারে কৈছে যেতিয়া হ'ব পাৰে গতিকে আপুনি প্রিপারেশন চলাই থাকক 21 তাৰিখ নহলে 27 তাৰিখে এক্সামিনেশ্যন হোৱাৰ সম্ভাৱনা আছে যেহেতু আমাৰ মুখ্যমন্ত্ৰী ছাৰে কৈছে ভিডিওটো চাই লওক আপোনালোকে ছাৰে কি কৈছিলে বাতিল মানে প্ৰায় 10 লাখ ক্যান্ডিডেট হৈছে বাতিল নহয় 15 জায়গাত 21 বা 27 ত কৰিব এসপ্তাহ পিছুৱা শব্দটো অনিৰ্দিষ্ট কালে ক'ব লাগিব কিন্তু এসপ্তাহ নহলে দুসপ্তাহত বাতিল মানে প্রায় 10 লাখ ক্যান্ডিডেট হৈছে বাতিল নহয় 15 জায়গাত 21 বা 27 ত কৰিব এসপ্তাহ পিছুৱা